আজি কোনো ব্যক্তিগত মনোনয়ন পত্ৰ নহয়, এয়া হৈছে অসমৰ ৰাইজৰ মনোনয়ন পত্ৰ, অসমৰ আশাকৰ্মী আঙ্গনবাড়ী কৰ্মীখিনিসকলৰ মনোনয়ন পত্ৰ, এয়া হৈছে অসমৰ বাগানৰ শ্ৰমিকসকলৰ মনোনয়ন পত্ৰ, এয়া হৈছে অসমৰ নিবনুৱা যুৱকসকলৰ মনোনয়ন পত্ৰ, এয়া হৈছে অসমৰ বিভিন্ন ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ৰাইজৰ উজনি নামনি ব্ৰহ্মপুত্ৰ বাৰাক সকলৰ মনোনয়ন পত্ৰ, আৰু শেষত গৈ অসমৰ ৰাইজৰ জয় হ'ব, যুৱকসকলৰ জয় হ'ব, শ্ৰমিকসকলৰ জয় হ'ব, খেতিয়কসকলৰ জয় হ'ব, সৰু ব্যৱসায়ীসকলৰ জয় হ'ব, যোৰহাট, চৰাইদেউ, মাজুলী, লগতে আমাৰ শিৱসাগৰ প্ৰত্যেক জিলাখন আৰু সমগ্ৰ আমাৰ অসমীয়া স্বাভিমানৰ জয় নিশ্চিত, এয়া আজি বিশাল সমদলে প্ৰমাণ কৰি দিছে। ধন্যবাদ। আজি অসমৰ ৰাইজে নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈছে। এইটো এটা ব্যক্তিগত এটা মনোনয়ন পত্ৰ নহয়, সমগ্ৰ অসমৰ ৰাইজ আজি নিজৰ কণ্ঠ প্ৰকাশ কৰিছে আৰু সকলোৱে ওলাই আহি আজি নিজৰ মনোনয়ন পত্ৰ আজি দাখিল কৰিবলৈ ওলাই আহিছে। হাজাৰ হাজাৰ মানুহ ওলাই আহিছে, আপোনালোকৰ প্ৰশ্নই আপোনালোকৰ উত্তৰ, স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে। আজি চৈধ্যটা সমষ্টিৰ ভিতৰত এটা সমষ্টিৰ ৰিজাল্ট ওলাই গৈছে, গৌৰৱ গগৈ ডাঙৰীয়া বহু ভোটত বিজয়ী হৈছে, সেই কথাবিলাক ৰাইজে যোৱাত বাকী ৰাইজৰ আজি মুখ্য I'm not.